নমস্কার, এই মুহূর্তত আহি পৰিছে হন্দিয়ার কেবাটাও বিগ ব্রেকিং নিউজ। আজি হৈছে 2 ফেব্রুয়ারী, কোটি অসম তথা ভারতৰ বিভিন্ন প্রান্তৰ পৰা যুগত হৈছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতো পাই থাকিবলৈ চেনেলটি সাবস্ক্রাইব কৰি ভিডিওটোটা লাইক কৰিবলৈ নাপাহৰিব। আজি আমাৰ প্ৰথমটো খবৰেই গুৰুত্বপূৰ্ণ খবৰ, হৈছে এটা ডাঙৰ খবৰ। হয় বন্ধুবান্ধীসকল, বিজেপিৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰিব এইবাৰ এপিপিয়ে। হয় বন্ধুবান্ধীসকল, এপিপিয়ে কৰিব প্ৰতিবাদ। আৰু আম আদমি পাৰ্টি এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিজেপিৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰিব আম আদমি পাৰ্টিয়ে। ভোট চুৰি, গণতন্ত্ৰ হত্যাৰ অভিযোগ তুলি বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ ঘোষণা কৰিছে। আৰু দিল্লী পাঞ্জাৱৰ মুখ্যমন্ত্ৰী অংশ ল'ব প্ৰতিবাদত। আৰু জালিয়াতিৰে চণ্ডীগড় মেয়ৰ নিৰ্বাচনৰ অভিযোগ উত্থাপিত হৈছে। আৰু প্ৰতিবাদৰ পূৰ্বেই ষষ্ঠম আৰক্ষী আটক কৰা হৈছে আম আদমি পাৰ্টিৰ বিধায়কক। আৰু টুইট যোগে বিজেপিক সমালোচনা এএপিএ। হয় বন্ধুবান্ধীসকল, এটা বিগ আপডেটৰ গুৰুত্বপূৰ্ণ খবৰ মুকলি আছে, ইয়াৰ বিষয়ত আপুনি কি ক'ব? তাৰপিছত অসমবাসী ৰাজ্যজনে আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেন্তে আপুনি কেনেকুৱাকৈ বনাই ল'ব আপোনাৰ নামত এখন নতুনকৈ ৰেচন কাৰ্ড? এই মুহূৰ্তত অসমবাসী ৰাজ্যজনে এটা ভাল খবৰ, কিয়নো যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেন্তে আপুনি কেনেকুৱাকৈ আপোনাৰ নামত ৰেচন কাৰ্ড বনাব? আধাৰ কাৰ্ড আছেনে নাই আপোনাৰ? আধাৰ কাৰ্ড নথকাসকলে ৰেচন কাৰ্ড পাবনে? এতিয়া কিন্তু সকলো এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে। আবেদনৰ পিছতো যদি ৰেচন কাৰ্ড পোৱা নাই কি কৰিব আপুনি? আধাৰ কাৰ্ড নথকাসকলে ৰেচন কাৰ্ড লাভ নকৰে, কিয়নো আধাৰ কাৰ্ড নথকাসকলক ৰেচন কাৰ্ড দিবলৈ কেন্দ্ৰৰ সৈতে আলোচনাৰ ৰাজ্য চৰকাৰৰ আধাৰ কাৰ্ড নথকাসকলক ৰেচন কাৰ্ড দিবলৈ অনুমতি বিচাৰিছে অসম চৰকাৰে। আৰু এই পৰ্যন্ত কেন্দ্ৰই দিয়া নাই কোনো ধৰণৰ উত্তৰ এনআৰচিৰ বাবে। যিসকলৰ বায়োমেট্ৰিক হোৱা নাই আৰু সেইসকলে পোৱা নাই আধাৰ কাৰ্ড, আৰু আধাৰ কাৰ্ড নথকাসকলক ৰেচন কাৰ্ড দিবলৈ আলোচনা কেন্দ্ৰ চৰকাৰে এতিয়ালৈকে কৰি আছে। কেন্দ্ৰৰ পৰা উত্তৰ আহিলে আধাৰ কাৰ্ড নথকাসকলে লাভ কৰিব ৰেচন কাৰ্ড। আধাৰ কাৰ্ড আছেনে নাই আপুনি? যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেনে ক্ষেত্ৰত আপুনি ৰেচন কাৰ্ড পাইছে নেকি? যদি আপুনি ৰেচন কাৰ্ড আবেদন কৰিছিলে আপোনাৰ আধাৰ কাৰ্ডটো নথকা সত্ত্বেও, তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব আপুনি আধাৰ কাৰ্ডটো নথকা সত্ত্বেও যদি আবেদন কৰিছে তেনে ক্ষেত্ৰত আপুনি ৰেচন কাৰ্ডটো পাইছে নে নাই। তাৰপিছত অসমবাসী ৰাজ্য জনাইছে আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে আৰু ডাঙৰ খবৰ, বেংকৰ কৰ্মচাৰীয়ে আপোনাক বেয়া ব্যৱহাৰ কৰিছে নেকি? আৰু এটা বিশেষ নম্বৰত এতিয়া আপুনি কল কৰক। ইমূৰ্ত অসমবাসী ৰাজ্য জনাইছে এটা বিগ ব্ৰেকিং নিউজ, বেংকৰ কৰ্মচাৰীয়ে আপোনাৰ কথা শুনা নাই নেকি? বেংকে আপোনাৰ কামত গুৰুত্ব দিয়া নাই নেকি? ছেভ কৰি লওক এটা নম্বৰ। আৰু বেংকৰ কৰ্মচাৰীয়ে বেয়া ব্যৱহাৰ কৰা সকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব RBIয়ে। দেশৰ যিকোনো প্ৰান্তৰ পৰা আপুনি ফোন কৰিব পাৰে নম্বৰটোত। আৰু টোল ফ্ৰী নম্বৰটো হৈছে 1-444-8। আৰু বেংকৰ কৰ্মচাৰীৰ বিৰুদ্ধে লগে লগে দিয়ক অভিযোগ। আৰু অভিযোগ দিয়াৰ বাবে আপুনি ইমেইলো কৰিব পাৰিব। আৰু ইমেইলটো হৈছে crpc@rbi.org.in। আৰু SBIৰ গ্ৰাহকৰ বাবে দিয়া হৈছে এটা পৃথক নম্বৰ, আৰু নম্বৰটো হৈছে 1-800-425-3800। লগতে আন এটা নম্বৰ হৈছে 1-800-112-2 নম্বৰটো। আৰু বেংকৰ কৰ্মচাৰীয়ে আপোনাৰ কথা শুনা নাই নেকি? যদি কথা শুনা নাই, যদি আপোনাৰ লগত বেয়া ব্যৱহাৰ কৰিছে, আপোনাৰ যিকোনো ধৰণৰ বেংকত কাম আছে, যদি আপোনালোকৰ কামটো কৰা নাই তেনে ক্ষেত্ৰত আপুনি দিব পাৰে বিশেষ অভিযোগ। তাৰপিছত অসমবাসী ৰাজ্যক জনাইছে আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ, জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে ডাঙৰ সিদ্ধান্ত ল'ব পাৰে মোদী চৰকাৰে। মোদী চৰকাৰে আন এটা ডাঙৰ ঘোষণা কৰিছে 2024 চনৰ বাজেটত। আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে ডাঙৰ সিদ্ধান্ত ল'ব পাৰে মোদী চৰকাৰে। জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এইবাৰ সংকেত দিলে কেন্দ্ৰীয় চৰকাৰে। জনসংখ্যা বিস্ফোৰণৰ ক্ষেত্ৰত ব্যাপক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ভাৰত। আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে কমিটি গঠন কৰা হ'ব বুলি মন্তব্য কৰিছে নিৰ্মলা সীতাৰমণৰ। আৰু আহিবলগীয়া দিনত মোদী চৰকাৰে গঠন হ'লে জনসংখ্যা নিয়ন্ত্ৰণ ক্ষেত্ৰত ল'ব এটা ডাঙৰ সিদ্ধান্ত। মোদী চৰকাৰে জনসংখ্যা নিয়ন্ত্ৰণ নকৰিলে ভৱিষ্যতে ভয়ানক পৰিস্থিতি হ'ব বুলি মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সংকেত পোৱা গ'ল সদনত। আৰু সৰু পৰিয়াল, সুখী পৰিয়াল ব্যৱস্থাৰে দেশ আগুৱাই যাব বুলি প্ৰকাশ কৰিছিল মোদী চৰকাৰে। আৰু পৰৱৰ্তী সময়ত বিজেপি আহিলে জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ল'ব ডাঙৰ সিদ্ধান্ত। জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে ডাঙৰ সিদ্ধান্ত ল'ব পাৰে মোদী চৰকাৰে। সৰ্বনিম্নসকল, মোদী চৰকাৰে যিখন ডাঙৰ সিদ্ধান্ত ল'বলৈ গৈ আছে ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাজ্যক জনাইছে আমাৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ, ছ'চিয়েল মিডিয়াক লৈ নতুন আইন। কিয়নো ধৰ্মৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত
প্রচার চলাই পাঁচ বছর কারাদণ্ডায় মোট অসম বাকী রাজ্যত রাজু বিগ ব্রেকিং নিউজ সোশ্যাল মিডিয়াক লই এবার বলবৎ হল নতুন আইন সোশ্যাল মিডিয়া ধর্মের বিরুদ্ধে প্রচার করিলেই পাঁচ বছর পর্যন্ত কারাবাস আর দেশের বিরুদ্ধে সোশ্যাল মিডিয়াত প্রচার চলালেই লগলগে গ্রেপ্তার রাষ্ট্রপতির অধীনত পাঁচজনীয় কমিটি গঠন করা হয়েছে আর এই পাঁচজনীয় কমিটিয়ে নিরীক্ষণ করব সোশ্যাল মিডিয়া সোশ্যাল মিডিয়ার কোম্পানিসমূহে এনে বাতরি আতর করিব লাগে বলে মন্তব্য করেছে। যদি সোশ্যাল মিডিয়া কোম্পানির বিরুদ্ধে বিহা হব জরিমানা আর সোশ্যাল মিডিয়াক লই শ্রীলঙ্কায় বলবৎ করলে নতুন আইন ব খবর পরিবেশন করার লোকের বিরুদ্ধে এতিয়ারপরা কঠোর শাস্তি আর শ্রীলঙ্কায় এই আইন করার লগলগে হাহাকার লাগিছে জনতার আর ব্যক্তিগত অধিকার শ্রীলঙ্কায় খণ্ড করিলে এতিয়া বিরোধী অভিযোগ হয়। বন্ধুবান্ধী সকল শ্রীলঙ্কায় খণ্ডন করেছে বলে বিরোধীর অভিযোগ এয়া হয়। বন্ধুবান্ধী সকল সোশ্যাল মিডিয়াক লই বলবৎ করা হয়েছে এখন নতুন নিয়ম। আসলতে যখন নতুনকে আইন প্রণয়ন করা হয়েছে ইয়ার বিষয়ত আপনি কি কব? যদি আপনার কিবা মন্তব্য করবলগা থাকে আপনার মন্তব্যটা নিশ্চয় কমেন্টের জড়িয়ে জানাবলে না পাহরিব। তারপর অসম বাকী রাজ্যক জানাইছে আমার ছয় নম্বর খুবই গুরুত্বপূর্ণ খবর লগে তারা ডাঙর খবর এক টকা সুদত লগলগে পাব লোন এমর অসম বাকী রাজ্যক জানাইছে ভাল খবর কেন এক শতাংশ সুদত লগলগে আপনি লাভ করব লোন আপনি বিপদের সময়ত অতি কম সময়ত অতি কম সুদত পাব লোন আর আপনি আপনার পিপিএফ একাউন্টের লব পারিব কম সুদত লোন আর এক শতাংশ সুদত পিপিএফ একাউন্টের লব পারিব আপনি লোন আর কেনকাল লাভ করব এই লোন আর এই লোন পাবলে আপনার নালাগে বেশি তথ্য পাতি আপনি দিব লাগিব আপনার উপার্জনের প্রমাণ আর পিপিএফ একাউন্টের লোন ললে কোনো সম্পত্তি বন্ধকত থাকব নালাগে আপনি লোন পরিশোধ করার বাবে সময় পাব তিন বছর যদিহে সময়ত লোন পরিশোধ করব নয় তেনে আপনি সুদ দিব লাগিব ছয় শতাংশ আর পিপিএফ লোনের বাবে আপনি যাব লাগিব আপনার সমীপর পোস্ট অফিস লয় আর ডাকঘরের সংগ্রহ করব লাগিব আপনার ফর্ম আর পিপিএফ একাউন্টের জমা করা ধনের 25% ধন আপনি লাভ করব আপনার একাউন্টে যান টাকা থাকিব তার ভিতর আপনার যখন 25% টাকা হবে সেইখানি টাকা কিন্তু আপনি লাভ করব আর এক শতাংশ সুদত লগলগে পাব আপনি লোন হয়। বন্ধুবান্ধী সকলে ডর খবর তারপরবাসী রাজ্যক জানাইছে আমার সাত নম্বর খুবই গুরুত্বপূর্ণ খবর লগতে ডর খবর কেন অন্নদাতা কৃষকর প্রসঙ্গ বাজেটত 16 নম্বর কিস্তির ধন লোবলে সাজু হয়েছে কোটি কোটি কৃষকে আর অতি কম দিনের ভিতরতে সন্মানিতির ধন পাব কোটি কোটি কৃষকে আর অন্নদাতা কৃষকল বৃহৎ চিন্তা চর্চা বাজেটত উত্থাপন করিলে কৃষকের লাভ করা ধনের তথ্য প্রধানমন্ত্রী কৃষক সন্মানিতির ধন অতি কম দিনের ভিতরতে হব জমা আর 16 নম্বর কিস্তির ধন জমা করার লই এইবার ব্যস্ত হয়ে পড়েছে কেন্দ্রই আর এই পর্যন্ত 11.8 কোটি কৃষকের লাভ করেছে বিত্তীয় অনুদান আর কোটি কোটি কৃষক লই ধন দিবল সাজু হয়েছে কেন্দ্রই। ফেব্রুয়ারি বা মার্চের ভিতর কৃষকর একাউন্টত জমা হব 16 নম্বর কিস্তির ধন। হয় বন্ধুবান্ধী সকল এটা ডাঙর খবর একটা গুরুত্বপূর্ণ খবর মুকলি আছে। সব বন্ধুবান্ধী সকল আজির মূল ভিডিওখন আপনার কিখিনি সুর একটা ইনফরমেশন দিবলগিয়া আসে ভিডিওটি ভাল লাগলে লাইক কমেন্ট শেয়ার করব আর যদি এতালেকে চ্যানেলটি সাবস্ক্রাইব করা তিনি নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবেন না পড়ব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।